প্রিয় ছাত্র ছাত্রীসকল, তোমালোক সকলকে মোর চ্যানেল জ্যোতিরেখা একাডেমিলৈ স্বাগতম জানাই। আজির ভিডিওটোত মই ক্লাছ সেভেনৰ সেকেন্ড ইউনিট টেস্ট 2022ৰ বিজ্ঞানৰ কোয়েশ্চন পেপাৰখন দিবলৈ লৈছোঁ। এখন যোৰহাট ডিষ্ট্ৰিক্টৰ কোয়েশ্চন পেপাৰ হয়। তোমালোকে পেপাৰখন শেষ পৰ্যন্ত চাবা আৰু যদি ভাল লাগে লাইক কৰিবা, কমেন্ট কৰিবা, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা। পেপাৰখন মই তোমালোকক দিছোঁহে মাত্ৰ, ইয়াৰ উত্তৰবোৰ আলোচনা কৰা নাই। তোমালোকে বিশেষ টান কোৱেশ্যন পেপাৰ নহয়, তোমালোকে নিজে উত্তৰবোৰ সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিবা। চাই যোৱা তোমালোকে পেপাৰখনত প্ৰথমতে আছে উষ্ণতাৰ একক কি, ফিনলেণ্ড পৃথিৱীৰ কোন অঞ্চলৰ দেশ, বতাহৰ দ্ৰুতি জোখা যন্ত্ৰটোৰ নাম কি, কোনবিধ মাটি হিউমাছ সমৃদ্ধ আৰু অধিক উৰ্বৰ, গাড়ীৰ পিছফালৰ অংশ চাবলৈ কি দাপোন ব্যৱহাৰ কৰা হয়, কোনবিধ মাটিৰ অন্তঃস্ৰাৱণৰ হাৰ অধিক, মানুহৰ শৰীৰৰ স্বাভাৱিক উষ্ণতা কিমান, থাৰ্মোমিটাৰত থকা তৰল ধাতুবিধ কি, জাপানত ঘূৰ্ণীবতাহক কি নামেৰে জনা যায়, সিংহনিজীয়া মেকাক বান্দৰ কোন অঞ্চলত বাস কৰে, খালী ঠাই পুৰকুৰাত আছিলে, পানীৰ উতলা পানীৰ উষ্ণতা ড্ৰেছ তাপ মেটাৰে জুখিব নোৱাৰি, ভূপৃষ্ঠৰ উত্তাপৰ ড্ৰেছ বাবে বতাহৰ উৎপত্তি হয়, উদ্ভিদৰ বৃদ্ধিৰ বাবে অতি উত্তম মাটি হল ড্ৰেছ, পৰ্দাত পাব পৰা প্ৰতিবিম্বক ড্ৰেছ প্ৰতিবিম্ব বোলে, বগা পোহৰ ড্ৰেছ ৰঙৰ সমষ্টি, ক অংশৰ লগত খ অংশ মিলাই লিখিবলৈ কৈছে, এখন সমতল দাপোনত প্ৰতিবিম্ব থিয় আৰু আকাৰত লক্ষ্যবস্তুৰ সমান হয়, বতাহ হ'ল বায়ুৰ গতিশীল অৱস্থা, জলবতাহ হ'ল ৰাতি বলে জলবতাহ, আচলতে সুদীৰ্ঘ সময় ধৰি লোৱা বতৰৰ গড়ক জলবায়ু বোলে, মৰুভূমিৰ উদ্ভিদ আৰু মৰুভূমিৰ জলবায়ু গৰম আৰু শুকান। তাৰপিছত আছিলে তাপৰ সঞ্চালন কেই প্ৰকাৰ আৰু কি কি, ঠাই এখনৰ বতৰ নিয়ন্ত্ৰণ কৰা কাৰকবোৰ কি কি, ওলমি থকা বেলাৰ বা হৰ্ডিঙত বেনাৰ বা হৰ্ডিঙত ফুটা ৰখাৰ কাৰণ দৰ্শোৱা, মাটিৰ ক্ষয়ীভৱন কাক বোলে, ক্ষয়ীভৱন ৰোধ কৰাৰ এটা ব্যৱস্থা লিখা, পোহৰৰ প্ৰতিফলন কাক বোলে, বস্তুৰ চৰম অৱস্থাত থকা দুটা বায়ুৰ চৰম অৱস্থাত থকা দুটা অঞ্চল কি কি, গ্ৰীষ্মমণ্ডলীয় বৰ্ষাৰণ্য অঞ্চলত বাস কৰা হাতীয়ে কেনেদৰে নিজকে অভ্যস্ত কৰে, মেৰু অঞ্চলৰ বগা ভালুকে কেনেদৰে পৰিৱেশৰ সৈতে অভিযোজন কৰে, ঘূৰ্ণীবতাহ বিধ্বস্ত অঞ্চলত থাকিলে ল'বলগীয়া তিনিটা সতৰ্কতা লিখা, শীৰ্ষ মৃত্তিকা বা কচৰৰ তিনিটা বৈশিষ্ট্য লিখা, তাপৰ পৰিৱেশী আৰু অপৰিৱেশী বস্তুৰ তিনিটাকৈ উদাহৰণ দিয়া, মাটিৰ পাৰ্শ্বচিত্ৰ আঁকা আৰু বিভিন্ন স্তৰবোৰ চিহ্নিত কৰা। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। তোমালোকে উত্তৰবোৰ নিজে নিজে সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিবা। আজিলৈ আহোঁ, ধন্যবাদ।